<speaking in> Shama <Spanish> shalom মেলি আমি বিভিন্ন মঞ্চত অনুষ্ঠান পৰিৱেশন কৰি আহিছোঁ আৰু প্ৰায়ভাগ ক্ষেত্ৰতেই কোনো ইনষ্ট্ৰুমেণ্ট মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ সহায় নোলোৱাকৈ কেৱল দুটা কণ্ঠৰ ওপৰত ভৰসা কৰি আমি গল্পবোৰ কৰি আহিছোঁ অসমৰ বাহিৰত বিভিন্ন স্থানতো কৰিছোঁ আজি আমাৰ সৈতে অৱশ্যে এখন গীটাৰ আছে গীটাৰখনেৰে আমি কিছু অনুষ্ঠানটো অকণমান সমৃদ্ধ কৰিব পাৰিম আমি যি ধৰণে গল্প পৰিৱেশন কৰোঁ মই যে কৈছিলোঁ দেশ বিদেশৰ গল্প বিভিন্ন মুড আৰু বিভিন্ন ইম'শ্যনৰ গল্প আজি পিছে আমাৰ সেই সুযোগটো নাই কাৰণ আজি আজি একেবাৰে এটা বেলেগ বিষয় ডক্টৰ ভূপেন হাজৰিকা আৰু সেই নামটো চাৰ্ট কৰাৰ লগে লগে আৰু এটা বিশেষ দিন আমি সন্মুখত ৰখাৰ লগে লগে আমাৰ গল্প কথাৰ যিটো সাধাৰণ যিটো শৈলী সেইটো আমি আজি একেবাৰে একাষৰীয়াকৈ থৈছোঁ সেইকাৰণে আজি সকলোৱে গল্প কথা শুনিবলৈ আহিছে আজি আমাক নহয় কেৱল ডক্টৰ হাজৰিকাক মনত পেলাব আৰু যদি কেতিয়াবা আকৌ কেতিয়াবা আমি আপোনালোকৰ চহৰলৈ আহোঁ তেতিয়াহ'লে আমি সচৰাচৰ কৰি থকা গল্প কথা চাবলৈ আকৌ আহিব কেতিয়াবা আজি আমি গল্প কথা কেৱল ডক্টৰ হাজৰিকাক মনত পেলাই কৰিম ডক্টৰ ভূপেন হাজৰিকাই তেওঁৰ যিটো বিশাল পৰিস্থিতি সংগীত চলচ্চিত্ৰ আনকি লেখা মেলা এই সমগ্ৰ তেওঁৰ পৰিচয়ত প্ৰায়েই সকলো কথাই আহে কিন্তু তেখেত যে হঠাৎ কেতিয়াবা এটা দুটা গল্পও লিখিছিল সেই কথাষাৰ কেতিয়াও চৰ্চালৈ নাহে আৰু বহু মানুহে নাজানে যে ডক্টৰ হাজৰিকাই গল্পও লিখিছিল অৱশ্যে সেয়া তেখেতৰ একেবাৰেই আৰ্লি লাইফ তেখেতৰ বহুত কম বয়সত লিখিছিল বহুত গৰু কেঁচা হাত আছিল বোধ কৰোঁ তেখেতে গল্পত বেছিকৈ মনোনিৱেশ কৰা নাছিল ভাৱ হয় যে যদি তেখেতে গল্পত মনোনিৱেশ কৰিলেহেঁতেন তেনেহ'লে চাগে আমি এজন অত্যন্ত সাংঘাতিক গল্পকাৰ এজন পালোঁহেঁতেন সেয়া অৱশ্যেহেঁতেনৰ কথা কিন্তু আজি আমি তেখেতৰ সেই সম্প্যৰ কম বয়সত লিখা এটা গল্প আপোনালোকৰ সন্মুখত প্ৰথমতেই তুলি ধৰিম আৰু তাৰ পাছত দুটা গল্প বেলেগ লেখকৰ গল্প তাত আমি ডক্টৰ হাজৰিকাৰ সংগীতৰ সন্মাহ কৰি আমি আৰম্ভ কৰোঁ আৰু আপোনালোকৰ সন্মুখত আকৌ গল্প কথাৰ তৰফৰ পৰা নমস্কাৰ জনাই স্বাগতম জনাইছোঁ অনুষ্ঠানলৈ ধন্যবাদ ব্যস্ত মহানগৰী কলিকতা সংস্কৃতি হিংসাৰ জুই চাৰিওফালে দাংগা হাংগামাৰ খবৰ চাৰিওফালে মৃতদেহৰ গোন্ধ আৰু মুগুৰ সুজনৰ চিতকাৰ আৰু মই মই আছো হেৰিচন ৰোডত মই আছো হেৰিচন ৰোডত হেৰিচন ৰোডৰ এটা প্ৰকাণ্ড অট্টালিকাৰ চতুৰ্থ মহলত মই বহি আছো আৰু খিৰিকীৰে চাই আছো তললৈ তলৰ একেবাৰে তলৰ পাতটো লৈ বাটত কেতিয়াও হিন্দু মুছলমানৰ বুকুৰ তেজবোৰ শুকোৱা নাই বাৰে মোৰ কাণত বাজিছে সেই চিঞৰ গুড় এতিয়াও মোৰ নাকত লাগি আছে মৃতদেহৰ গোট মোৰ সন্মুখৰ এই হেৰিচনটো এতিয়াও পৰি আছে দুই এটা কৃতদেহ অথচ অথচ মই কেনেকে পাতলৈ চাই আছো লীৰাজৰ দৰে হয়তো সাহিত্যৰ সম্বল বিচাৰে

মোৰ এনেকুৱা লাগিল যে ৰ'দ পৰি তাৰ তাৰ চুলিখিনি অকণমান জিলিকি উঠিছে অকণমান সমস্যাই থাকিল কিন্তু মই ধীৰে থাকিব নোৱাৰিলো কিবা এটা কিবা এটা আকৰ্ষণ হল আৰু এনেকুৱা এটা আকৰ্ষণ হল যে মই দামি আহিলো তললৈ এখন তৰুণ মন কৰিলো তাৰ চকুত চকু পায় সুধিলো এই কিয় মন মাৰি আছা সি সি একো নকলে মই চাপৰি তাৰ চুলি কেইডাল লিৰিকি বিলাই দিলো এইবাৰো সি একো নকলে অৱশ্যে অৱশ্যে এইবাৰ তাৰ ঊট দুটা প্ৰকৃতি থুপুৰীটো অকণ লৰিল মই ভাবিলো লৰাটো চাগে ববা মই উভতি যাবলৈ ওলালো আৰু তেতিয়াই হঠাৎ ডিঙিত সাৱধি চিঞৰি উঠিল আৰু এবাৰ কলে দাদা মই সুধিলো অ কি হল ভেঁকুৰী ভেকুৰী সদা সদা মাতেৰে শিৱক কলে মোৰ দাদা আৰু আপোনাৰ দেখাত একেই মই সুধিলো কত তোমাৰ দাদা ল'ৰাটোৱে দহ সাতমান আঁতৰত পৰি থকা এটা মৃতদেহ দেখুৱাই কলে ভগুৱা মৃতদেহটোৰ ওচৰ চাপিলো মই মই ঠিক বুজিলো এই মানুহটো মই দেখিছো এইজন সেই ডেকা পাণ দুটা নিজক কিন্তু মই কোনো বৰ ভালকৈ তাক চোৱাই নাছিলো জীৱিত কালত আৰু মৃতদেহটোৰ মুখখন দেখি অনুমান কৰিলো তাৰ মুখখন মোৰ মুখৰ সৈতে ক'ত গৰু একে কিবা এটা সাদৃশ্য আছে তার মুখটা দিতিয়া মাখি পৰিছে ওLuapure তার মুখৰ পৰা শুকান তেজৰ সেকুৰাবৰ ডাৰি ডাৰি লৈ গৈছে হাঁচি আছে হয়তো হাঁচি আছে কিন্তু মই বাহ কৰিছিলো সারি মহলৰ এটা কথা মই বাস কৰিছিলো সারি মহলৰ এটা কথা আৰু হি আছিল না বাটত আমাৰ উচ্চтар পাৰ্থক্য আছিল পাৰ্থক্যৰ বাবেই উন্মাদ হত্যাকাৰীয়ে তাক বিচাৰি পালে মোক নাপালে মই বাচি কৰো হয়তো হত্যাকাৰীয়ে ভুল কৰিলে হত্যাকাৰীয়ে মই ভুল মোক মই বুলি ভুল কৰি হত্যা কৰিলে পাণটো হালি জনা আৰু কি হ'ল এতিয়া আমাৰ মাজত পাৰ্থক্য হ'ল জীৱন আৰু মৃত্যু ল'ৰাটোৱে কান্দিবলৈ ধৰিলে ময়ো যেন চকুৰে একো নেদেখা হলো ল'ৰাটো কেতিয়া মোৰ ওচৰৰ পৰা গুচি গল মই মই গমেই নাপালো মই মই উভতিলো কিন্তু হঠাৎ মন কৰিলো মাখি কেইটামানে মোক খেলি আহিছে হয় পাণ দোকানীজনৰ মুখখন এৰি এইবাৰ মাখিবোৰে ভো ভাই মোৰ পিন্ধাই উৰি আহিছে

সাদৃশ্য আছে পৃথকৰ মুখৰ সৈতে মোৰ মুখৰ সাদৃশ্য আছে হয়তো অদ্ভুত সাদৃশ্য পৰাই আপোনালোকে শুনিলে তেনেই ছুটি তেনেই চুটি এটা গল্প ভূপেন হাজৰিকাৰ সৃষ্টি যি গল্পৰ নাম সাদৃশ্য বোধ কৰোঁ মই গল্পৰ পটভূমিটো ভাবিবলৈ চেষ্টা কৰিছোঁ কলিকতাতেই এইখন চহৰতে ঊনৈছশ ছয়াল্লিছ চন নাই ফৰ্টি ছিক্সত এটা বিৰাট সাম্প্ৰদায়িক সংঘৰ্ষ হৈছিল গল্পত সেই কথাৰ উল্লেখ নাই কিন্তু আমাৰ যিমান দূৰ ধাৰণা ডক্টৰ হাজৰিকাই সেই পটভূমিৰ কথা লিখিছিল আৰু জন মানুহে এইটো কথাও জানে যে সেই ঊনৈছশ ছয়াল্লিছ বছৰটোতেই অসমৰ এগৰাকী বিখ্যাত কবি তেনেই ডেকা কবি ডেকা বয়সতেই অমূল্য বৰুৱা যাৰ নাম অমূল্য বৰুৱা এই কলিকতাতে তেওঁ প্ৰাণ দিছিল তেতিয়া তেওঁৰ একেবাৰে তেওঁ ডেকা বয়সৰ আৰু ভূপেন হাজৰিকা তেওঁৰো যেতিয়া বয়স বিছ নাইনটিন ফৰ্টি ছিক্স ঊনৈছশ ছয়াল্লিছ চনত আজি সেই গল্পটো আপোনালোকৰ সন্মুখত পৰিৱেশন কৰিলোঁ